বিশাল চৌহদৰে নগাঁও চহৰৰ মাজমজিয়াত এটি আৱাস গৃহ। ঘন হাবি জংঘলে আৱৰি ধৰিছে এই আৱাস গৃহটো, যেন চহৰৰ মাজত এটি ভূত বাংলা এই আৱাস গৃহটো। হয়, নগাঁও চহৰৰ মাজমজিয়াতে আছে এই ভূত বাংলাটো। দিন দুপৰতেই জয়াল ইয়াৰ পৰিৱেশ। ঘন হাবি জংঘল ইয়াৰ চৌপাশে। ভাগি ছিগি গৈছে ইয়াৰ দুৱাৰ খিৰিকী। এইটো এটা চৰকাৰী ভূত বাংলা। চৰকাৰী অনিহা আৰু অৱহেলাৰ বাবে এই আৱাস গৃহটো পৰ্যৱেক্ষিত হৈছে ভূত বাংলালৈ। প্ৰকৃততে এই আৱাস গৃহটো নগাঁও সংমণ্ডলৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ চৰকাৰী আৱাস গৃহ। পিছে উপযুক্ত মেৰামতি আৰু তদাৰকৰ অভাৱত বৰ্তমান এই অৱস্থা চৰকাৰী আৱাস গৃহটোৰ। কেইবাবছৰ পূৰ্বেই বসবাসৰ অনুপযোগী হৈ পৰিছিল এই আৱাস গৃহটো। আৱাস গৃহটোৰ মেৰামতিৰ বাবে বিভাগীয়ভাৱে গড়কাপ্তানি বিভাগক বহু আগতেই অৱগত কৰোৱা হৈছিল যদিও আজি পুৱতি আৱাস গৃহটোৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে গড়কাপ্তানি বিভাগে, যাৰ ফলত ঘৰ ভাড়া কৰি থাকিব লগা হৈছে বিদ্যালয় পৰিদৰ্শক মৃদুল কুমাৰ নাথে। এইটো ব্যৱহাৰ অনুপযোগী। প্ৰথমতে মই ইয়াত আহি দুবাৰ চাবলৈ গ'লোঁ। ঘৰটো ইনভেশ্যনৰ খুবেই দৰকাৰ। পানী পৰে, প্লাছ বাউণ্ডেৰী ৱাল নাই, এতিয়া হাবি জংঘলেৰে পৰিপূৰ্ণ হৈ আছে আৰু প্লাছ ইনচিকিউৰ্ড হয়। নাই, অসুবিধা আছে। প্ৰথম হৈছে বাউণ্ডেৰী, একদম বজাৰৰ মাজত এটা কোৱাৰ্টাৰ আৰু এইটো ব্যৱহাৰৰ অনুপযোগী। বাউণ্ডেৰী ৱাল নাই, গোটেই ঘৰটোত মানে পানী পৰে আৰু প্লাচ পিছফালেতো মানে অলপ ভয় লগা হয়, ইমানে জংঘলে পৰিপূৰ্ণ হৈ আছে। আৰু গতিকে লাইটৰ ব্যৱস্থাটো খুব খেলিমেলি দেখিলোঁ আৰু তাৰপিছত গতিকে ইনচিকিউৰ চাই পেলাই মই ভাড়াঘৰ লোৱাৰ সিদ্ধান্ত কৰিলোঁ। আনহাতে চৰকাৰী আৱাস গৃহটোত শেহতীয়াকৈ চোৰৰো হাতোৰা পৰা বুলিও জানিবলৈ দিলে বিদ্যালয় পৰিদৰ্শক মৃদুল কুমাৰ নাথে। হয়, এইবিলাক চুৰিয়া নিছিলে মাজতে আৰু এতিয়া আগতে আমাৰ মোৰ আগৰ যিজন অফিচাৰ আছিলে তেখেতো তাত থকা নাছিলে। তাৰপিছতে এইটো মানে এতিয়া পৰিত্যক্ত অৱস্থাত হৈছে। 2018 মানৰ পৰা এইটো পৰিত্যক্ত হৈ আছে। এইটো পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে কৰিব লাগে, কিন্তু আগৰ আমাৰ অফিচাৰে পি ডব্লিউ ডি ডিপাৰ্টমেণ্টক এখন লেটাৰ লিখিছিলে এইটো ৰিনভেশ্যন ৰিপেয়াৰৰ কাৰণে, কিন্তু সেই তেনেকুৱা কমিউনিকেশ্যনতে থাকি গ'ল, তেওঁলোকৰ পৰা একো আমি সঁহাৰি নাপালোঁ। কেৱল চৰকাৰী আৱাস গৃহটোৱেই নহয়, বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়টোৰ অৱস্থা অতি উতৌ লগা। কাৰ্যালয়টোতো নানা বেমেজালিৰ লগতে বহু অসুবিধাৰ মাজেৰে কৰ্তব্য সম্পাদন কৰিছে ইয়াৰ কৰ্মচাৰীসকলে। কাৰ্যালয়ৰ পৰিৱেশটো মোটামুটি এতিয়া আমি চলি আছোঁ, যদিও এই কাৰ্যালয়টো ব্ৰিটিছৰ আমলতেই বনোৱা আছিলে। এইটো ৰিনভেশ্যন ৰিপেয়াৰৰ কাৰণে খুবেই প্ৰয়োজন আছে আৰু আগতে কোনোবা এজন আহিছিলে, তাৰপিছতে তেওঁলোকে গোটেই এষ্টিমেটটো বনাই নিছিলে, যদিও এতিয়া আৰু কোনো কমিউনিকেট আমাৰ লগত কৰা নাই। এইটো যোৱা বছৰ আহিছিল তেখেতে। গতিকে আমাৰ অফিচটো ৰিনভেশ্যন বা ৰিপেয়াৰৰ কাৰণে খুবেই প্ৰয়োজন হৈ আছে আৰু ইয়াতে মানে ৱাটাৰ ছিষ্টেমটো নাই, সেইটো এটা আমাৰ অসুবিধা হয়। গতিকে মানে টয়লেট চয়লেটত বহুত অসুবিধা কিছুমান আছে। গতিকে এইটো আমাৰ এষ্টিমেট দিয়া আছে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কাম হোৱা নাই। প্ৰশ্ন হয়, এনেদৰে জহি কহি যাব নেকি বিদ্যালয় পৰিদৰ্শকৰ এই চৰকাৰী আৱাস গৃহটো? কেতিয়াকৈ মেৰামতি অথবা পুনৰ নিৰ্মাণ হ'ব এই আৱাস গৃহটো? লগতে এই চৰকাৰী কাৰ্যালয়টোত কেতিয়াকৈ এটা সুস্থ পৰিৱেশ আৰু সকলো সা সুবিধাৰে পৰিপূৰ্ণ হৈ উঠিব, সেয়া অনাগত সময়ত হ'ব লক্ষণীয়। নিউজ ডেস্ক, খবৰ লাইভ। বিজ্ঞান শাখাৰ এখন উচ্চ মান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও। আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নামভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত। সুন্দৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা, প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা। উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে দুবছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেৱল 40 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেহে আসন সংৰক্ষিত হৈ আছে।
ইয়াৰে পাঁচগৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয়। ইয়াৰে আন দহগৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া কিতাপ যোগান ধৰাৰ লগতে বিশেষ ৰেহাই সুবিধা কৰি দিয়াৰ ব্যৱস্থা। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্ৰ ছাত্ৰীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা। গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615।